নমস্কাৰ বন্ধুসকল, যিসকলৰ আধাৰ কাৰ্ড নাই বা যিসকলে আধাৰ কাৰ্ড বনাব বুলি ভাবি আছে তেওঁলোকৰ বাবে চৰকাৰে এতিয়া নতুন নিৰ্দেশনা প্ৰদান কৰিছে। কিয়নো আধাৰ কাৰ্ড যিসকলে বনাবলৈ যায় তেওঁলোকৰ পৰা টকাৰ যিটো কথা উল্লেখ কৰা হয়, টকা বিচাৰে, তেওঁলোকৰ বাবে এতিয়া চৰকাৰে এটা নতুন নিৰ্দেশনা প্ৰদান কৰিছে। যদি তেওঁলোকে টকা বিচাৰে আপোনালোকৰ পৰা, তেনেহ'লে তেওঁলোকৰ ফটো সহকাৰে হোৱাটছআপ নাম্বাৰ মুকলি কৰি দিয়া হৈছে প্ৰশাসনৰ ফালৰ পৰা। সেই হোৱাটছআপ নাম্বাৰত যিসকল অপাৰেটৰে যদি আপোনাৰ পৰা আধাৰ কাৰ্ডৰ নামত যদি পইচা বিচাৰে, তেনেহ'লে কিন্তু তেওঁলোকৰ ওপৰত এতিয়া প্ৰশাসনীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু লগতে এতিয়া লাহে লাহে লকডাউন শিথিল কৰাৰ লগে লগে এতিয়া পঞ্চায়তৰ আণ্ডাৰতো এই আধাৰ কাৰ্ড বনোৱাৰ কাম আৰম্ভ হৈছে পঞ্চায়তত। গতিকে আপোনালোকক এতিয়া এই কেইটামান খবৰ আপোনালোকক জনাম। যদি আপুনি আধাৰ কাৰ্ড বনাই আছে বা আধাৰ কাৰ্ডত যদি কিবা খেলি মেলি আছে, আধাৰ কাৰ্ডত যদি মোবাইল নম্বৰটো সংযোগ কৰিব বুলি ভাবি আছে, তেনেহ'লে আপোনালোকৰ বাবে এই খবৰটো। এতিয়া আপোনালোকক এটা ফটো দেখুৱাইছোঁ, যিটো ফটোত কোৱা হৈছে এইটো চাওক। এয়া হৈছে নগাঁও উপায়ুক্তৰ ফালৰ পৰা এই জাননীটো প্ৰদান কৰিছে। ইয়াত উল্লেখ কৰা আছে জিলাৰ ফালৰ পৰা এইটো উল্লেখ কৰা হৈছে যে ইয়াত জাননীটোত উল্লেখ কৰা আছে, ইয়াৰ দ্বাৰা নগাঁও জিলাৰ সকলো জনসাধাৰণৰ জ্ঞাতাৰ্থে জনোৱা হয় যে নতুন আধাৰ কাৰ্ড বনাবলৈ গ'লে চৰকাৰে নতুন আধাৰ কাৰ্ড চৰকাৰে সম্পূৰ্ণ বিনামূলীয়াকৈ কৰাৰ দায়িত্ব লৈছে। আৰু গতিকে আধাৰ কাৰ্ড বনোৱাৰ ক্ষেত্ৰত কোনো ব্যক্তিয়ে আধাৰ অপাৰেটৰ অথবা বিষয়াক পইচা নিদিয়ে যেন এই কথাটো উল্লেখ কৰিছে। যদি কোনো আধাৰ অপাৰেটৰে পইচা বিচাৰে, তেনেহ'লে তেওঁলোকৰ নাম আৰু ফটোসহ তেওঁলোকৰ ফটো মাৰি আপোনালোকে 766 নগাঁও জিলাৰ বাবে 76623 আকৌ লগতে 26355 উক্ত নম্বৰত হোৱাটছআপত এই ফটো পঠাবলৈ জনোৱা হৈছে। আৰু মনত ৰাখিব, নতুন আধাৰ কাৰ্ড সম্পূৰ্ণ বিনামূলীয়া, তাৰ বাবে জনসাধাৰণে পইচা দিয়াৰ কোনো প্ৰয়োজন নাই, এই কথাটো উল্লেখ কৰিছে। এইটো সকলো ৰাজচক্ৰ বিষয়ালৈ দিছে, সকলো খণ্ড উন্নয়ন বিষয়ালৈ দিছে আৰু ব্যক্তিগত সহায়কৰ জৰিয়তে উপায়ুক্ত মহোদয়ে এই কথাখিনি উল্লেখ কৰিছে নগাঁও জিলাৰ বাবে। ঠিক একেধৰণে দেখা পোৱা গৈছে যে ইয়াতো আপোনালোকৰ দেখাইছোঁ, ঠিক একেধৰণে দেখা পোৱা গৈছে আধাৰ কাৰ্ডৰ নামত যিটো খেলি মেলি কৰি আছে, মানে পইচা বিচাৰে আধাৰ কাৰ্ড বনোৱাৰ ক্ষেত্ৰত। ইয়াত আৰু এটা উল্লেখ কৰা আছে, আধাৰৰ নামত ধন সংগ্ৰহ কৰা দুষ্ট চক্ৰৰ বিৰুদ্ধে বৰপেটা জিলা প্ৰশাসনৰ এইবাৰ লাগিছে। আৰু আধাৰ নামত ধন সংগ্ৰহ কৰা দুষ্ট চক্ৰৰ বিৰুদ্ধে বৰপেটা জিলা প্ৰশাসনে এইবাৰ এটা মুকলি কৰিছে হোৱাটছআপ নাম্বাৰ। আধাৰত যদি কোনোবাই এনেকুৱা খেলি মেলি কৰিছে বা পইচা বিচাৰে আধাৰ কাৰ্ড বনোৱাৰ ক্ষেত্ৰত, তেনেহ'লে যে বৰপেটা জিলা প্ৰশাসনে মুকলি কৰিছে হোৱাটছআপ নাম্বাৰ। সেই হোৱাটছআপ নাম্বাৰটো হৈছে 8638273482 অথবা 70023033887 নম্বৰত আপোনালোকে যিসকলে পইচা বিচাৰি, যিসকল অপাৰেটৰে পইচা বিচাৰি, তেওঁলোকৰ ফটো মাৰি আপোনালোকে হোৱাটছআপ নাম্বাৰত পঠিয়াই দিলে হ'ল, ইয়াত উল্লেখ কৰা আছে। নিশ্চয় আপোনালোকে গম পাইছে এতিয়া যে চৰকাৰে যিখিনি কৰি আছে আধাৰ কাৰ্ডৰ নামত বা আধাৰ কাৰ্ড বনোৱাৰ ক্ষেত্ৰত, এইটো সম্পূৰ্ণৰূপে বিনামূলীয়া। কিন্তু যদি পইচা বিচাৰে, গৰীব দুখীয়া মানুহে কিন্তু এই পইচাখিনি দিব নোৱাৰিব। আৰু গৰীব দুখীয়া বুলি নহয়, তেওঁলোকৰ যিসকলে আধাৰ কাৰ্ড বনায় অপাৰেটৰ, তেওঁলোকক চৰকাৰী দৰমহা দিয়া হৈছে। গতিকে ইয়াৰ বাবে বহুত অভিযোগ উত্থাপন হৈছে যে তেওঁলোকে পইচা বিচাৰে, তেওঁলোকে পইচা নিদিলে কাম নকৰে। যদি এনেকুৱাই কৰি থাকে, পইচা বিচাৰি থাকে, কাম নকৰে, তেনেহ'লে অতি শীঘ্ৰে তেওঁলোকৰ ফটো মাৰি আপোনালোকে হোৱাটছআপৰ নম্বৰত পঠিয়াই দিব। ক'ৰ পৰা পঠিয়াইছে সেই কথাটো আপোনালোকে সেই SMS-ত উল্লেখ কৰিব। এই জিলা উপায়ুক্তৰ যি হোৱাটছআপ নাম্বাৰ দিয়া আছে অফিচিয়েল, সেই হোৱাটছআপ নাম্বাৰত আপোনালোকে যিটো অফিচৰ নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰত আপোনালোকে পঠাব পাৰে। আৰু যদি আপোনালোকৰ পঞ্চায়তত এতিয়ালৈকে এই আধাৰ কাৰ্ড বনোৱাৰ কামটো এতিয়ালৈকে অহা নাই, বহুত অসমৰ বহুত ডিষ্ট্ৰিক্টত আহি গৈছে, যদি অহা নাই, আপোনালোকে নিজৰ অঞ্চলত থকা আপোনালোকে আধাৰ এনৰলমেণ্ট চেণ্টাৰত গৈ আপুনি সকলো শুধৰণিৰ লগতে নতুন আধাৰ কাৰ্ড বনাব পাৰে। তাৰ বাবে আপুনি এই uidai.gov.in লগ ইন হ'ব। তাৰপাছত গেট আধাৰ অপশ্যনৰ তলত চাওক লিখা আছে লোকেট এণ্ড এনৰলমেণ্ট চেণ্টাৰ, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এৰিয়াৰ ভিতৰত য'ত নেকি আধাৰ কাৰ্ড কেন্দ্ৰ আছে, য'ত নেকি আধাৰ কাৰ্ড বনায়, তেওঁলোকৰ সেইটোৰ আপোনালোকে নিজৰ আধাৰ কাৰ্ড চেণ্টাৰ কিমান আছে বা ক'ত আছে সেইটো চাব পাৰিব। প্ৰথমতে আপুনি ষ্টেটটো চিলেক্ট কৰিব লাগিব। ইয়াত সম্পূৰ্ণকৈ উল্লেখ কৰা আছে, আপোনালোকক মই দেখুৱাইছোঁ। তাৰ বাবে আপুনি প্ৰথমতে ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পাছত আপুনি ইয়াৰ পৰা ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। ষ্টেটটো চিলেক্ট কৰাৰ পাছত আপুনি ইয়াৰ পৰা ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব, যিটো আপোনাৰ যোনখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্ট আপুনি ইয়াৰ পৰা সিলেক্ট কৰি দিব। সিলেক্ট কৰাৰ পাছত কি হ'ব, ইয়াত সাব ডিস্ট্ৰিক্টবোৰ দিয়া আছে, সাব ডিস্ট্ৰিক্ট আপোনাৰ যোনটো হয় সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব। সাব ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ পাছত আপোনাৰ ভিলেজটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি দিব, যিটো ভিলেজ হয় ভিলেজটো সিলেক্ট কৰাৰ পাছত ইয়াত শো মাই পাৰ্মানেন্ট চেণ্টাৰ ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াত কেপচা কোডটো দিয়া আছে, তো আপোনাৰ ইয়াত যিটো কেপচা কোড দিয়া থাকে আপোনাৰ সময়ত বেলেগ থাকিব। তো ইয়াত FA তাৰপাছত
TY T7 আছে তাৰ পাছত আপুনি ক্যাপচা কোডটো মাৰিব মাৰাৰ পাছত ইয়াত লিখা আছে তেনেকে আপুনি ক্যাপচা কোডটো মাৰাৰ পাছত লুক এট এ চেণ্টাৰ দি আছে তলত আপুনি ক্লিক কৰিব যেতিয়া ক্লিক কৰিব আপুনি যোনটো য'ত আপুনি সিলেক্ট কৰিছে সেই গাঁৱৰ ভিতৰত বা সেই এৰিয়াৰ ভিতৰত য'ত নেকি আপোনাৰ আধাৰ কাৰ্ড চেণ্টাৰ বনোৱা আছে 1 নম্বৰ এটা আছে ইয়াত উল্লেখ কৰা আছে তো আপুনি সেই চেণ্টাৰত যাব ইয়াত সম্পূৰ্ণ কথা উল্লেখ কৰা আছে আপুনি যাব গৈ আধাৰ কাৰ্ড এনৰোলমেন্ট কৰিব আধাৰ কাৰ্ড বনাব পাৰিব আধাৰ কাৰ্ডত যদি শুধৰণি কৰিবলগীয়া আছে নামৰ বা ডেট অফ বাৰ্থৰ বা যদি আপুনি মোবাইল নাম্বাৰ আপডেট কৰিব বিচাৰে সকলো সম্পূৰ্ণ বিনামূলীয়াকৈ কৰিব পাৰিব ভাল পালে লাইক শ্বেয়াৰ আৰু লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব ধন্যবাদ